নিমাতী ঘাট হৈ আমি মাজুলীলৈ যাত্ৰা কৰিছিলোঁ। জানুৱাৰী মাহৰ ঠাণ্ডা দিন। নদীৰ ওপৰত কুঁৱলীৰ বাহিৰে একো দেখা নাছিলোঁ। দিশহাৰা হৈ আমাৰ নাও গৈ লাগিছিল কোনো এক অচিন ঠাইত। সহায় বিচাৰি আমি সকলোৱে ফোন কৰিছিলোঁ বিভিন্ন ঠাইলৈ, কিন্তু জুবিনে ভয় খোৱা নাছিল। তেওঁ কৈছিল, আজি গোটেই নিশা আমি ইয়াতেই থাকিম, ব্ৰহ্মপুত্ৰৰ বুকুত, মানে দেউতাৰ বুকুত। 2001 চনৰ 30 ছেপ্টেম্বৰ তাৰিখ। জুবিনৰ দুলীয়াজানৰ তেলনগৰীত গানৰ কাৰ্যক্ৰম আছিল। ব্যস্ততাৰ মাজতো সুৰুঙা উলিয়াই জুবিন আৰু গৰিমাই অনুৰাধাৰ দেশৰ লিখক শ্ৰী ফণীন্দ্ৰ কুমাৰ দেৱ চৌধুৰীক দেখা কৰি আশীষ বিচাৰি গ'ল। শ্ৰী চৌধুৰীদেৱ অতিশয় হৰ্ষিত হ'ল। তেখেতৰে সম্পাদিত 100 বছৰৰ অসমীয়া গদ্য সাহিত্যৰ বিৰাট খণ্ডটো জুবিনৰ হাতত তুলি দিলে। লগতে ভিতৰৰ পৃষ্ঠাত লিখি দিলে, জুবিনৰ সৈতে দেখা হোৱা মানে এটা মহাসমুদ্ৰৰ সৈতে মুখামুখি হোৱা। সমুদ্ৰৰ বিশালতাই একমাত্ৰ পৰিচয় নহয়, তাৰ গৰ্ভৰ গভীৰতাত লুকাই থাকে অজস্ৰ অমূল্য সম্পদ। জুবিনৰ পৰিচয় বৰ্তমানৰ জনপ্ৰিয়তাই নহয়, জুবিনৰ গভীৰ অনুভৱেৰে ভৰা শিল্পী মনত লুকাই আছে এতিয়াও উন্মোচনৰ অপেক্ষাত ৰোৱা অজস্ৰ সম্পদ। সেই উন্মোচনৰ অপেক্ষাত ফণীন্দ্ৰ কুমাৰ দেৱ চৌধুৰী। সংগীত জগতত জুবিন এক জোকাৰণি। তেওঁ অসমীয়া গানৰ ট্ৰেণ্ডটো সলনি কৰি দিলে। জুবিনে যোগ্যতাৰ ভিত্তিত জনপ্ৰিয়তা পাইছে নিঃসন্দেহে। জুবিনৰ ওচৰত কিবা এটা আছে নিশ্চয়, নহ'লে মানুহে ইমান নিবিচাৰিলেহেঁতেন। ধ্ৰুপদী সংগীতৰ ওস্তাদ আৰু চুফী গানৰ ওজা ইছমাইল দৰবাৰৰ মতে, ও কুদৰত কা দেন হে। এটা সময়ত এচাম নতুন প্ৰজন্মৰ অসমীয়া গীতৰ প্ৰতি অনীহাই যেন শংকিত কৰি তুলিছিল। সেই সময়তে এক আশাৰ বতৰালৈ উপস্থিত হৈছিল জুবিন। জুবিনে কিমান কালজয়ী গীত সৃষ্টি কৰিলেহেঁতেন, সেইবোৰ হিচাপ লোৱাৰ সময় এতিয়াও হোৱা নাই। কিন্তু এটা কথা আমি নিঃসন্দেহে এতিয়া ক'ব পৰা হৈছোঁ যে অসমৰ সংগীত জগতত জুবিনে ইতিমধ্যে অতি প্ৰয়োজনীয় ঐতিহাসিক দায়িত্ব পালন কৰিছে। আৰু সেয়া হ'ল নতুন প্ৰজন্মৰ যিসকল তৰুণ তৰুণী অসমীয়া গীতৰ জগতৰ পৰা আঁতৰি যোৱাৰ উপক্ৰম হৈছিল, সেইসকল তৰুণ তৰুণীৰ পুনৰ অসমীয়া গীতৰ শ্ৰোতাৰ ৰূপত উভতাই আনিছে। যিসকলে অসমীয়া গীতৰ যাদু খেল শেষ হৈ যাব বুলি হতাশাত ভুগিবলৈ আৰম্ভ কৰিছিল, সেইসকলৰ অসমীয়া গীতৰ মাজত যে এতিয়াও অনাৱিষ্কৃত অপ্ৰদৰ্শিত এক ৰহস্যময় যাদুৰ ভঁৰাল আছে, সেই সন্দৰ্ভত প্ৰশস্ত কৰিছে। জুবিন গাৰ্গ জনপ্ৰিয় হোৱাৰ লগতে এটা দশকৰো অধিক কাল বহু সুনাম আৰু বহু দুৰ্নাম কঢ়িয়াইও জুবিন গাৰ্গ আজিও সৰ্বাধিক জনপ্ৰিয় কণ্ঠশিল্পী। এই কথা শত্ৰুৱেও স্বীকাৰ কৰিব। জুবিনৰ গীতৰ এফেক্টৰ বিষয়ে স্বৰ্গীয় ডেকাই কৈছিল, তেওঁৰ বহু গীতেই মনোযোগেৰে শুনিব পাৰি। তেওঁৰ বহু গীততেই একোটা মেছেজ বা বক্তব্য থাকে। সেই কথাটো শ্ৰোতাক বৰ স্পষ্টভাৱে জনাবৰ বাবে তেওঁ গীতৰ প্ৰতিটো শব্দ সচেতন হৈ উচ্চাৰণ কৰে। শুদ্ধ উচ্চাৰণেৰে বিশেষ কোনোবা শব্দত জোৰ দিয়ে, হয়তো সিয়ে শ্ৰোতাৰ অন্তৰত টুকুৰ দিয়ে। তেওঁৰ কণ্ঠতটো সুৰ, তাল, বিশেষ এক গায়কী আছেই। আকৌ ইয়াৰ লগত থাকে দেশীয় আৰু পাশ্চাত্য সুৰ আৰু সংগীত সজ্জাৰ পৰীক্ষা নিৰীক্ষা, ৰিদম অৰ্থাৎ লয়ৰ কথা আছে। জুবিনৰ গায়কীত এনে কিবা এটা মাদকতা আছে যে জুবিন গোৱা লোকগীত, বিহুগীত আৰু ভক্তিগীতো অসমীয়া শ্ৰোতাৰ মাজত জনপ্ৰিয় হয়। 2004 চনত যেতিয়া মই দীনবন্ধু চালোঁ, তেতিয়া অনুভৱ হ'ল জুবিনে অভিনয়ো কৰিব জানে। 2008 চনত যেতিয়া মই মন যায় চালোঁ, তেতিয়া অনুভৱ হ'ল জুবিন এজন ভাল অভিনেতাই নহয়, সমাজ সচেতক শিল্পী, যাৰ অন্তৰত অন্যায়ৰ বিৰুদ্ধে ক্ষোভ আছে। সেয়ে ইমান স্বাভাৱিক অভিনয় ওলাইছে। এয়া জুবিন গাৰ্গৰ আন এটা দিশ। সৰুকালৰ পৰাই জুবিনৰ এটা অভ্যাস আমি লক্ষ্য কৰিছিলোঁ। কিবা এটা কাম তেওঁ কৰোঁ বুলি পাঙিলে তাক কৰিবই, আৰু তাক নিজৰ সময়ত কৰিব। এই প্ৰায় আকৰ্ষক স্বভাৱটোৱে আমাক কেতিয়াবা বাৰুকৈয়ে চিন্তাত পেলাইছিল। আনকি শ্ৰী মুনীন বৰুৱা
কথাছবিৰ এজন নাম জ্বলা পৰিচালক, যাৰ 8খন ছবি জুবিনে সংগীত পৰিচালনা আৰু কণ্ঠৰে সমৃদ্ধ কৰিছে। তেখেতেও সংগীতৰ কাৰণে অনাহতক ৰৈ থাকিব লগা হৈ বহুবাৰ কষ্ট পাইছে। হিয়া দিয়া নিয়া জুবিনৰ প্ৰথম ব্ৰেক সংগীত পৰিচালক হিচাপে। তেওঁ অকণো তৎপৰ নহয়। শ্ৰী বৰুৱাৰ খঙেই উঠিছিল। তেনেতে মোৰ ল'ৰাই ক'লে, তই এনে খং কৰি নাথাকিবি, আগতে মিউজিকটো শুন। শুনিলোঁ। তেতিয়া কোৱা নাছিলোঁ যদিও আজি কওঁ, অভিভূত হৈছিলোঁ। আৰু এটা কথা বুজিলোঁ, জুবিনক তাগিদা দি লাভ নাই। নিজৰ মতেই কাম কৰিব দিব লাগে, ফলাফল ভাল হয়। জুবিনৰ গানৰ ঊৰ্ধমুখী জনপ্ৰিয়তাই তেওঁৰ অনেক শত্ৰুৰ সৃষ্টি কৰিলে। আধুনিক গীত গোৱা জুবিনে লোকগীত, বৰগীত, বিহুগীত গাব নোৱাৰে বুলি ডাঠিকৈ বহুতে অপপ্ৰচাৰত লাগিল। কিন্তু জুবিনে নিজৰ ধৈৰ্য আৰু ইতিবাচক ভংগীৰে এই গীতসমূহ লেচাৰি এনেকৈ আয়ত্ত কৰিলে যে আধুনিক গীতৰ গায়কসকলৰ বাদেই বিহুগীত, বৰগীত গোৱা সকলো জুবিনৰ শত্ৰু শিবিৰত সোমাল। অসমৰ জনতাই পিছে বিহুগীত, বৰগীত জুবিন গালেহে ভাল পোৱা হ'ল। ডেকা চামৰ লগতে পুৰণি চামে সমানেই উপভোগ কৰিবলৈ ধৰিলে। শত্ৰু শিবিৰৰো বেছিভাগেই জুবিনৰ লগত মিল দেখুৱাই উঠা বহা কৰিবলৈ ধৰিলে। তোমার মাঠে ময়ূরার পাখি, বর্ণত কুন্দন তোমার মাঠে ময়ূরার পাখি, গনে গজমতি তোমার আধা ফুটা হাঁকি, বর্ণত কুন্দন তোমার মাঠে ময়ূরা। জুবিনৰ বেছিভাগ গানেই গাঁও আৰু চহৰ জীৱনৰ কথকতা। সুৰতো সেয়ে ঠায়ে ঠায়ে পশ্চিমীয়া সংগীতৰ প্ৰভাৱ আছে। কিন্তু তেওঁৰ সৃষ্টিৰ শিপাই অসমকে খামচি ধৰি আছে। অসম মানে আগৰ বৃহত্তৰ অসম। সৰ্বাধিক ভাষাৰ গীত নিজ কণ্ঠত বাণীবদ্ধ কৰা শিল্পীজনেই হ'ল জুবিন গাৰ্গ। সংস্কৃত, হিন্দী, পাঞ্জাবী, বঙালী, গুজৰাটী, তামিল, তেলেগু আৰু অসমীয়া ভাষাৰ উপৰিও জুবিনে কণ্ঠদান কৰা অন্যান্য ভাষা উপভাষাৰ ভিতৰত অন্যতম হ'ল বড়ো, কাৰ্বি, দেউৰী, মিচিং, চাদ্ৰী, চাহ জনগোষ্ঠীয়, নেপালী, ৰাজবংশী, তিৱা, গাৰো, আদি, নিচি, আপাতানি ইত্যাদি। সুৰ সংগীতৰ অপূৰ্ব মিশ্ৰণেৰে এক নতুন ধাৰাৰ সৃষ্টি কৰা জুবিনে গাইছে বৰগীত, কামৰূপী, গোৱালপাৰীয়া লোকগীত, ঝুমুৰ, বিহুনাম, নাগাৰা নাম, ঐনিতম, জিকিৰজাৰী আদিৰ প্ৰায় 5 সহস্ৰাধিক গীত। জুবিনৰ জৰিয়তে আজিৰ নৱপ্ৰজন্মই সোৱাদ পালে অসমৰ লোকসংগীতৰ অমিয়া সুৰৰ। সদাশয় পাঠকসকলে জানি আচৰিত হ'ব যে জুবিনে আয়াসতে এদিনত 20ৰ পৰা 50টা পৰ্যন্ত গীত নিখুঁতভাৱে গাই বাণীবদ্ধ কৰিব পাৰে। সিও এক অভিলেখ। জুবিন এজন গীতিকাৰ, সুৰকাৰ, কণ্ঠশিল্পী, বাদ্যযন্ত্ৰী, সংগীত ব্যৱস্থাপক, ৰিদম আৰু মেলোডি এৰেঞ্জাৰৰ লগত শব্দযন্ত্ৰী। গীত লিখি গোৱাৰ পৰা ৰেকৰ্ডিং কৰি কেছেট উলিওৱালৈকে সকলো কাম জুবিনে অকল কৰিব পাৰে। প্ৰয়োজন দেখিলে সকলো কাম নিজেই কৰে। অৰ্থাৎ ষ্টুডিঅ'ত কৰিব লগা সকলো কামত তেওঁ পাৰ্গত, যিটো সৰ্বভাৰতীয় ক্ষেত্ৰতেই বিৰল। তেওঁৰ সংগীত জীৱনৰ আৰম্ভণিৰে পৰা একেলগে থকা ডিজি মিউজিকৰ স্বত্বাধিকাৰী শ্ৰীদেৱ বৰকটকীয়ে কয়, জুবিন বহু বেছি দয়ালু। দুখীয়া দেখিলেই পাৰ্চ খুলি যিমান আছে সিমানেই দি দিয়ে। আনৰ দুখ দেখিলে সহ্য কৰিব নোৱাৰে। ৰাস্তাত গাড়ীৰ খুন্দা খাই পৰি থকা মানুহক তুলি নি হস্পিটেল পোৱাইগৈ। পাছত পুলিচৰ জেৰাৰ সন্মুখীন হ'ব লগা হয়। শিশুগ্ৰামৰ 2টা শিশুক তেওঁ তুলি লৈছে। সিহঁতৰ খৰচ তেওঁ নিজেই বহন কৰি আছে। মেট্ৰিকত 1 নম্বৰৰ কাৰণে ষ্টেণ্ড কৰিব নোৱাৰা এটা দুখীয়া ল'ৰাক পঢ়াৰ খৰচ জুবিনে যোগাই আছে। মুম্বাইৰ পৰা গুৱাহাটীত নামি পোনে পোনে হস্পিটেলত গৈ আহত নিহতসকলৰ খবৰ লয়। খাদ্যবস্তু, পানী বিতৰণ কৰি আহে। প্ৰলয়ংকাৰী বানপীড়িতসকলৰ সাহায্য বিচাৰি নিজে ৰাজপথত নামি পৰে। কেতিয়াবা দুনিশা পৰ্যন্ত নোহোৱাকৈ তেওঁ কৰ্তব্যত ব্যস্ত থকা দেখিছোঁ।
কেতিয়াবা তেওঁক তেওঁৰ গ্লেমাৰেও অনেক সময়ত অতিব্যস্ত হ'বলৈ বাধ্য কৰে। ভনীয়েক জংকী আৰু বন্ধু জয়ন্ত পাত্ৰৰ মৃতদেহ নৱগ্ৰহ চিতাত তোলাৰ সময়তো অট'গ্ৰাফ হাণ্টাৰে তেওঁক খেদিছিল। তেতিয়া তেওঁৰ গ্লেমাৰৰ ওপৰতেই ধিক্কাৰ জন্মিছিল। দেৱে কয়, মোৰ ধাৰণাত জুবিনৰ কোনো ডাৰ্ক ছাইড নাই। আমি এনেকুৱা এক প্ৰতিভা আকৌ পোৱাটো বিচাৰোঁ। কিন্তু এনে প্ৰতিভা 100 বছৰত এটাহে জন্মে। জুবিনৰ এই প্ৰতিভা সম্পূৰ্ণ ঈশ্বৰ প্ৰদত্ত। জুবিন নিজৰ প্ৰতিভা আৰু জনপ্ৰিয়তাৰ সদায় শীৰ্ষ স্থানত থাকিব। অতি সোনকালে আপোনালোকলৈ পৰৱৰ্তী খণ্ড আগবঢ়াম। যদিহে আগৰ খণ্ডকেইটা চোৱা নাই তেনেহ'লে চাই ল'ব আৰু পৰৱৰ্তী খণ্ড পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আগৰ খণ্ডকেইটাত আপোনালোকে যথেষ্ট মৰম চেনেহ দিয়াৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজিৰ কাৰণে ইমানেই। আকৌ লগ পাম নেক্সট খণ্ডত। ধন্যবাদ।